এটা বিগ ব্রেকিং নিউজ কিয়নো আজিৰ দিনটোত চি আই ডিয়ে ঘোষণা কৰিব চাৰ্জশ্বিট দাখিল কৰিব জুনমণি ৰাভাৰ মৃত্যুৰ তদন্তৰ সম্পৰ্কত ইতিমধ্যে জনা আছো এটা গুৰুত্বপূৰ্ণ খবৰ আজিৰ দিনটোত জুনমণি ৰাভাৰ মৃত্যুৰ সম্পৰ্কত চাৰ্জশ্বিট দাখিল কৰিব চি বি আই জুনমণি ৰাভাৰ মৃত্যুৰ সম্পৰ্কক লৈ এটা ডাঙৰ খবৰ আহিছে আজি চাৰ্জশ্বিট দাখিল কৰাৰ পূৰ্ণ সম্ভাৱনা আছে চি বি আই এটা দলে নগাঁৱৰ আৱৰ্ত ভৱনত উপস্থিত হৈছে চি বি আই বিশেষ দলটো চাৰিজনীয়া চি বি আই দলে পুৱাৰ পৰা বাহৰ পাতিছে নগাঁৱৰ আৱৰ্ত ভৱনত সাত মাহৰ তদন্তৰ অন্তত আজি চাৰ্জশ্বিট দাখিল কৰিব চি বি আই জুনমণি ৰাভাৰ মৃত্যুৰ পাছতে পৰিয়ালৰে হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছিল ৰাজ্যজুৰি আৰম্ভ হৈছিল তীব্ৰ ক্ৰিয়া প্ৰতিক্ৰিয়া ঘটনাৰ লগত নাম সাঙুৰ খাইছিল বহুকেইগৰাকী উচ্চপদস্থ আৰক্ষী বিষয়া ঘটনাৰ তদন্তৰ বাবে প্ৰথমে চি আই ডিক দায়িত্ব অৰ্পণ কৰিছিল অসম আৰক্ষীয়ে ৰাইজৰ তথা পৰিয়ালৰ দাবীত চি আই ডিক দিয়া হৈছিল ঘটনাৰ সমগ্ৰ তদন্তৰ দায়িত্ব বহু জেৰা বহু অনুসন্ধানৰ পাছত আজি চি আই ডিয়ে চি বি আই দাখিল কৰিব চাৰ্জশ্বিট আমি এই সময়ত জনাইছোঁ এটা ডাঙৰ খবৰ জুনমণি ৰাভাৰ মৃত্যুৰ সম্পৰ্কত এই সময়ত আমি অসম লাইভ 24 আৰু এন বি নিউজৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ যে আজি চি বি আয়ে চাৰ্জশ্বিট দাখিল কৰাৰ পূৰ্ণ সম্ভাৱনীয়তা আছে কিয়নো সাত মাহৰ জুৰি চি বি আয়ে তদন্ত চলাইছিল জুনমণি ৰাভাৰ মৃত্যুৰ সম্পৰ্কত আৰু জুনমণি ৰাভাৰ মৃত্যুৰ সম্পৰ্কত মাতৃ তথা ভাতৃয়ে অভিযোগ উত্থাপন কৰিছিল যে জুনমণি ৰাভাক হত্যা কৰা হৈছিল আৰু এই হত্যাৰ অভিযোগত অসম আৰক্ষীৰ ফালৰ পৰা প্ৰথম অৱস্থাত চি আই ডিক দায়িত্ব অৰ্পণ কৰা হৈছিল সমগ্ৰ ঘটনাৰ তদন্তৰ বাবে কিন্তু পিছৰ পৰ্যায়ত পৰিয়ালৰ লগতে অসমৰ লাখ লাখ জনতাৰ দাবীৰ পিছত অসম আৰক্ষীৰ ফালৰ পৰা অসম চৰকাৰে জুনমণি ৰাভাৰ মৃত্যুৰ সম্পূৰ্ণ তদন্ত প্ৰদান কৰিছিল দায়িত্বভাৰ প্ৰদান কৰিছিল চি বি আইক আৰু চি বি আয়ে ইতিমধ্যে আজিৰ দিনটোত নগাঁৱত পুনৰ উপস্থিত হৈছে নগাঁৱৰ আৱৰ্ত ভৱনৰ এটা কোঠা চি বি আই অস্থায়ী কাৰ্যালয় হিচাপে ব্যৱহাৰ কৰি আছিল আৰু চি বি আয়ে আজি নগাঁৱৰ উপস্থিত হয়তো জুনমণি ৰাভাৰ মৃত্যুৰ সম্পৰ্কত বা মৃত্যুৰ যি তদন্ত আছিলে তদন্তৰ আজি চাৰ্জশ্বিট দাখিল কৰিব এই সময়ত আমি পোনে পোনে নগাঁৱলৈ যাব বিচাৰিছোঁ কিয়নো আমাৰ নগাঁৱত সাংবাদিক আছে টমাছ ভূঞা আমি টমাছ ভূঞাৰ কাষলৈ যাব বিচাৰিছোঁ পোনে পোনে আমি অসমৰ জনতাক জনাব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ আজিৰ দিনটোত নগাঁৱত চি বি আই চাৰ্জশ্বিট দাখিল কৰিব চি বি আই চাৰ্জশ্বিট দাখিল কৰিব জুনমণি ৰাভাৰ মৃত্যুৰ সম্পৰ্কত আমি পোনে পোনে যাব বিচাৰিছোঁ নগাঁৱত উপস্থিত থকা আমাৰ সাংবাদিক টমাছ ভূঞা হয় টমাছ ইতিমধ্যে চি বি আই আজিৰ দিনটোত চাৰ্জশ্বিট দাখিল কৰাৰ পূৰ্ণ সম্ভাৱনীয়তা আছে বৰ্তমান সময়লৈকে আপুনি নগাঁৱতে উপস্থিত আছে পুৱাৰে পৰা এই ঘটনাৰ সম্পৰ্কত সবিশেষ তথ্য শেহতীয়া ভাগত কি আহিছে নিশ্চয়ৰূপ এটা কথা ক'ব লাগিব প্ৰথমতে অসম লাইভ 24 দৰ্শক আৰু এল বি নিউজৰ দৰ্শকক এটা কথা আমি জানিব বিচাৰিছোঁ যে বিগ ব্ৰেকিং ইতিমধ্যে কিন্তু চাৰ্জশ্বিট দাখিল কৰা হৈ গ'ল জুনমণি ৰাভাৰ যি মৃত্যুৰ যি ৰহস্যজনক মৃত্যু তদন্ত কৰিছিলে চি বি আই চি বি আই কিন্তু তিনিখনকৈ চাৰ্জশ্বিট কিন্তু নগাঁৱৰ চি জি এম কোৰ্টত দাখিল কৰিছে বুলি জানিব দিছে চি বি আই যিগৰাকী উচ্চপদস্থ বিষয়া ডি এছ পি মনিন্দৰ সিঙে বৰ্তমান এই কথাটোৰ পৰা মোৰ ভিডিঅ' চাইছোঁ দেখুৱাব বৰ্তমান এই কথাটোতে বাহৰ পাতি আছিলে চি বি আই চাৰিজনীয়া দল এটা ইয়াত বাহৰ পাতি আছিলে তাত আছিলে উচ্চ বিষয়া যুজত মনিন্দৰ সিঙে ইয়াত উপস্থিত আছিলে কিছু সময় পূৰ্বে তেওঁলোক ইয়াৰ পৰা ৰাওনা হৈছে কিন্তু তেওঁলোকে আমাক জানিব দিয়া নাই যে কলৈ ৰাওনা হৈছে কিন্তু আমাৰ তাত যি তথ্য আছিলে হয়তো তেওঁলোক জখলাবন্ধলৈ পুনৰ যাব গুৱাহাটীৰ পৰা আজি দিনটোতে তেওঁলোকে উৰা মাৰিব কিন্তু চবতকৈ ডাঙৰ খবৰ এইটোৱে যে যিটো খবৰ কাৰণে অসমবাসী ৰাইজ আগ্ৰহী ৰখি আছিলে বিভিন্ন দল সংগঠন ৰখি আছিলে আনকি পৰিয়াল ৰখি আছিলে যে কেতিয়ালৈ জুনমণি ৰাভাৰ মৃত্যুৰ যি ৰহস্যজনৰ মৃত্যুৰ তেওঁলোকে ন্যায় পাব বা তদন্ত প্ৰক্ৰিয়া কিয় ইমান লেহেমীয়া গতি হৈছে কিন্তু সকলোতকৈ ভাল খবৰটো এইটোৱে যে 2024 বৰ্ষৰ নতুন বছৰতে যিটো দ্বিতীয়টো ফেব্ৰুৱাৰী মাহতে কিন্তু ভাল খবৰ যে চি বি আয়ে ইতিমধ্যে তিনিখন চাৰ্জশ্বিট কিন্তু দাখিল কৰিছে নগাঁৱৰ চি জি এম কোৰ্টত দাখিল কৰিছে এতিয়া চি বি আই দাখিল কৰাৰ পাছত তেওঁলোকে ইয়াৰ পৰা উৰা মাৰিছে আৰু এটা কথা ক'ব লাগিব যে কোন কি কি বস্তু তদন্তত কি তদন্ত প্ৰক্ৰিয়াত কি কি তেওঁলোকে উদ্ধাৰ কৰিলে সেইখিনি বস্তুবোৰ লিখি দিয়া আছে অপেক্ষা কৰিব লাগিব যিহেতু চি জি এম কোৰ্টত যিহেতু চাৰ্জশ্বিট দাখিল কৰা হৈছে ইয়াৰ পিছতে কিন্তু সঠিক উত্তৰ ওলাব প্ৰকৃততে জুনমণি ৰাভাৰ মৃত্যু ৰহস্যজনক আছিল নে হত্যা আছিল নে আত্মহত্যা আছিলে দুৰ্ঘটনা আছিলে ইয়াৰ প্ৰকৃত উদ্ধাৰ তাৰপিছতে উদ্ধাৰ হ'ব অৰূপ উপস্থিত আছে আজি যিহেতু নগাঁৱত চি বি আই চাৰিজনীয়া দল এটা উপস্থিত হৈছে আৰু আজি নগাঁৱত হয়তো চি বি আয়ে দাখিল কৰিব পাৰে সমগ্ৰ তদন্তৰ যি চাৰ্জশ্বিট দাখিল কৰাৰ পূৰ্ণ সম্ভাৱনা আছে এতিয়া কথা হ'ল নগাঁৱত চাৰ্জশ্বিট দাখিল কৰিব নে চাৰ্জশ্বিট দাখিল কৰিবৰ কাৰণে চি বি আই দলটো গুৱাহাটীলৈ আহিব
Sapa purwoto oleh kori seorang de bottoman kini CBI dakil kori se. Nogar CGM Court Junmoni Abar mitu ji sarshit uti toronto pokya soli asli toronto pokya ji poti beron. Teh oleh kaji toronto mandi de kori le nogar thiki kori le aji khat mahar antar ahi teh oleh kini aji kon poti beron asli poti beron kon nogar CGM Court dakil kora bottoman lagi hoi gusar. Teh oleh bottoman nogar aborto hol bar teh oleh ji sayu de ji CBI dal tu uposir hoi asli nogar aborto hol ada kutha teh oleh ostai hobe ji CBI kajalo hisebe teh oleh loisile. Kuda khe kutha teh oleh ahi disar aji apa bottoman teh oleh rawna hisebe guati le guati pasol গুৱাহাটী পৰা তেওঁলোক হয়তো দিল্লীলৈ আজি দিনটোতে হলো উৰা মাৰিব কিন্তু সকলোতকৈ ভাল খবৰ এইটো যে জুনমনি ৰাভাৰ মৃত্যুৰ যি তদন্ত তেওঁলোকে সিবিআই কৰি আছিল ইমান দিনে কৰি আছিল হাত মাহৰ অন্তত কিন্তু আজি ফেব্ৰুৱাৰী 7 তাৰিখে তেওঁলোকে সিবিআই সিজিএম কোৰ্ট নগাঁও সিজিএম কোৰ্ট ইতিমধ্যে দাখিল কৰিছে বুলি জানিব দিছে যিগৰাকী উচ্চপদস্থ বিষয় মনিন্দৰ সিং অৰূপ এয়া আছিল টমাস নগাঁৱৰ পৰা আমি নগাঁৱৰ পৰা পুনে পুনে আপোনালোকক দেখুৱালো যে বৰ্তমান নগাঁৱত CBI এটা চাৰিজনীয়া দলে তেওঁলোকে বাহৰ পাতিছিল আৰু বাহৰ পাতি তেওঁলোকে নগাঁৱৰ আৱৰ্ত ভৱনৰ এটা কোঠাক তেওঁলোকে অস্থায়ী তেওঁলোকৰ কাৰ্যালয় হিচাপে ব্যৱহাৰ কৰি আছিল ইতিমধ্যে নগাঁৱৰ সত্ৰ ন্যায়ালয় আজি CGM কোৰ্টত দাখিল কৰিছে জুনমনি ৰাভাৰ মৃত্যুৰ সম্পৰ্কত যি চাৰ্জশ্বীট আছিল চাৰ্জশ্বীট আজি দাখিল কৰিছে CBI দলটোৱে আমি জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ আমি জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ জুনমনি ৰাভাৰ মৃত্যুৰ সম্পৰ্কত আজিৰ দিনটোত চাৰ্জশ্বীট দাখিল কৰিছে CBI দলে ইতিমধ্যে নগাঁৱৰ সত্ৰ ন্যায়াধীশত তেওঁলোকে চাৰিজনীয়া CBI দলটোৱে চাৰ্জশ্বীট দাখিল কৰিছে আৰু চাৰ্জশ্বীট দাখিল কৰ ইতিমধ্যে জানিব পৰা হোৱা নাই যে চাৰ্জশ্বীট আসলে জুনমনি ৰাভাৰ মৃত্যু হৈছিল জুনমনি ৰাভাৰ মৃত্যু আসলে হত্যা কৰা হৈছিল না জুনমনি ৰাভাৰ আত্মহত্যা হৈছিল সমগ্র ঘটনা CGM কোৰ্টত বা সত্ৰ ন্যায়াধীশত যি প্ৰতিবেদন দাখিল কৰিছে এই প্ৰতিবেদন ৰাজহুৱা হোৱাৰ পিছতহে জানিব পৰা যাব কিন্তু বৰ্তমান সময়লৈকে এই যি প্ৰতিবেদন আছিল প্ৰতিবেদন সত্ৰ ন্যায়াধীশত দাখিল কৰিছে চাৰিজনীয়া CBI দলটো আৰু CBI দলটো এই চাৰ্জশ্বীট দাখিল কৰাৰ পিছতে তেওঁলোকে পুনে পুনে গুৱাহাটীলৈ আহি গুৱাহাটী মহানগৰৰ পৰা হয়তো আজিৰ দিনটোতে CBI দলটোৱে তেওঁলোকে গুৱাহাটী দিল্লীৰ অভিমুখে হয়তো ৰাওনা হ'ব পাৰে ৰাওনা হোৱাৰ পূৰ্ণ সম্ভাৱনীয়তা আছে কিন্তু এই সময়ত জনাই আছো অসম লাইভ 24 আৰু এনবি নিউজৰ দৰ্শকসকলৰ কাৰণে সকলোতকৈ ডাঙৰ খবৰ কিয়নো সকলোতকৈ চৰ্চিত খবৰটো হৈছে জুনমনি ৰাভাৰ মৃত্যুৰ সম্পৰ্কত ইতিমধ্যে যি CBI তদন্ত অব্যাহত ৰাখিছিল সেই তদন্তৰ সম্পৰ্কত ইতিমধ্যে চাৰ্জশ্বীট দাখিল কৰিছে আজিৰ দিনটোত চাৰিজনীয়া CBI দলটোৱে চাৰিজনীয়া CBI দলটোৱে নগাঁৱৰ সত্ৰ ন্যায়ালয়ত তেওঁলোকে ইতিমধ্যে চাৰ্জশ্বীট দাখিল কৰিছে আৰু চাৰ্জশ্বীটৰ পিছতে প্ৰকৃত সত্য উদঘাটন হ'ব আচলতে জুনমনি ৰাভাক হত্যা কৰা হৈছিল নে জুনমনি ৰাভাৰ মৃত্যু আছিল নে জুনমনি ৰাভাৰ আত্মহত্যা আছিল কিয়নো জুনমনি ৰাভাৰ ঘটনা কেন্দ্ৰ কৰি সমগ্ৰ অসমত এক তুলপাৰ পৰিৱেশৰ সৃষ্টি হৈছিল বিভিন্ন দল সংগঠনৰ পৰা আৰম্ভ কৰি অসমৰ প্ৰতিগৰাকী জনতাই জুনমনি ৰাভাৰ মৃত্যুৰ সম্পৰ্কত সঠিক তদন্ত বিচাৰিছিল সঠিক তদন্ত বিচাৰি তেওঁলোকে বিভিন্ন সময়ত প্ৰতিবাদ সাব্যস্ত কৰিছিল বিভিন্ন দল সংগঠনে উজনিৰ পৰা নামনিলে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিল যে জুনমনি ৰাভাৰ যি তদন্ত এই প্ৰকৃত তদন্ত হ'ব লাগে উচিত তদন্ত হ'ব লাগে দোষীক কৰায়ত্ব কৰিব লাগে বুলি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰি থকাৰ মাজতে প্ৰথম অৱস্থাত অসম আৰক্ষীয়ে সমগ্ৰ তদন্তৰ দায়িত্ব প্ৰদান কৰিছিল CID কিন্তু CID তদন্ত দায়িত্ব দিয়াৰ পাছত সন্তুষ্ট নাছিল অসমৰ জনতা সন্তুষ্ট নাছিল জুনমনি ৰাভাৰ পৰিয়াল কিন্তু এই মাজতে আমি জনাব বিচাৰিছো যে জুনমনি ৰাভাৰ তদন্ত প্ৰক্ৰিয়া চলি থকাৰ মাজতে জুনমনি ৰাভাৰ এগৰাকী ভাতৃ যিগৰাকী ভাতৃ অসুখীয়া ভাতৃ আছিল সেইগৰাকী ভাতৃও কিন্তু মৃত্যু হৈছে বৰ্তমান সময়ত জুনমনি ৰাভাৰ কেৱল মাতৃ জীৱিত অৱস্থাত আছে কিন্তু আজিৰ দিনটোত স্পষ্ট হ'ব যে জুনমনি ৰাভাৰ মৃত্যুৰ সম্পৰ্কত যি চাৰ্জশ্বীট দাখিল কৰিছে এই চাৰ্জশ্বীট ৰাজহুৱা হোৱাৰ পাছতে স্পষ্ট হ'ব আচলতে জুনমনি ৰাভাৰ যদি হত্যা হৈছিল তেন্তে এই হত্যাকাণ্ডৰ লগত কোন কোন লোক জড়িত হৈ আছিল এই হত্যাকাণ্ডৰ লগত সঁচাকৈ ৰাইজে দাবী কৰাৰ দৰে অভিযোগ উত্থাপন হোৱাৰ দৰে নগাঁৱৰ পূৰ্বৰ আৰক্ষী অধীক্ষক লীনা দলে জড়িত আছিল নে নাই বা পূৰ্বৰ যিসকল আৰক্ষীৰ বিষয়াৰ নাম অভিযোগত অভিযোগনামাত উঠিছিল ৰাইজে অভিযোগ কৰাৰ দৰে দল সংগঠনে অভিযোগ কৰাৰ দৰে পৰিয়ালে অভিযোগ কৰাৰ দৰে প্ৰকৃততে সেইসকল আৰক্ষী বিষয়া জুনমনি ৰাভাৰ হত্যাকাণ্ডৰ লগত জড়িত আছিল নে নাই সেই কথা স্পষ্ট হ'ব কিয়নো এই সময়ত জনাই আছো যে সকলোতকৈ ডাঙৰ কথাটো আজিৰ দিনটোত জুনমনি ৰাভাৰ মৃত্যুৰ সম্পৰ্কত CID 7 মাহৰ তদন্তৰ অন্তত তেওঁলোকে চাৰ্জশ্বীট দাখিল কৰিছে চাৰ্জশ্বীট নগাঁৱৰ সত্ৰ ন্যায়াধীশত তেওঁলোকে দাখিল কৰিছে ইতিমধ্যে চাৰ্জশ্বীট দাখিল কৰাৰ পাছতে CBI এই সময়ত এটা সকলোতকৈ ডাঙৰ কথা বিগ আপডেট দিব বিচাৰিছো ডাঙৰ খবৰ জুনমনি ৰাভাৰ যি হত্যাকাণ্ড বুলি বিভিন্ন সময়ত অভিযোগ উত্থাপন হৈ থকা ঘটনাটো সকলোতকৈ ডাঙৰ কথা হৈছে জুনমনি ৰাভাৰ হত্যাকাণ্ড হোৱা নাছিল জুনমনি ৰাভাৰ মৃত্যু হৈছিল দুৰ্ঘটনাত অসম লাইভ 24 আৰু এনবি নিউজৰ দৰ্শকসকলক আমি সকলোতকৈ ডাঙৰ আপডেটটো জনাব বিচাৰিছো এই সময়ত বিগ ব্ৰেকিং নিউজটো আহি পৰিছে যে জুনমনি ৰাভাৰ দুৰ্ঘটনাত মৃত্যু হোৱা বুলি চাৰ্জশ্বীটত প্ৰকাশ পাইছে আমি জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ এই সময়ত সকলোতকৈ ডাঙৰ বিগ ব্ৰেকিং নিউজটো হৈছে
CID-এ 7 মাহৰ তদন্তত তেওঁলোকে যি প্ৰতিবেদন দাখিল কৰিলে সত্য ন্যায়াধীশত আৰু সত্য ন্যায়াধীশত দাখিল কৰা প্ৰতিবেদন অনুসৰি জুনমণি ৰাভাৰ আসলতে দুৰ্ঘটনাত মৃত্যু হৈছিল বুলি চাৰ্জশ্বীট দাখিল কৰিছে সত্য ন্যায়াধীশত CID-ৰ চাৰিজনীয়া দলে আমি জনা আছো এটা গুৰুত্বপূৰ্ণ খবৰ জুনমণি ৰাভাক মৃত্যু কেন্দ্ৰ কৰি সমগ্র অসমত তুলপাৰ পৰিবেশৰ সৃষ্টি হৈছিল যে জুনমণি ৰাভাক হত্যা কৰা হৈছিল বুলি বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছিল পৰিয়ালৰ লোকে উচিত তদন্ত দাবী কৰিছিল কিন্তু এই সময়ত সকলোতকৈ ডাঙৰ খবৰটো আহি পৰিছে যে জুনমণি ৰাভাৰ মৃত্যু আসলতে দুৰ্ঘটনাত পতিত হৈছিল বুলি CBI-এ ইতিমধ্যে চাৰ্জশ্বীট দাখিল কৰিছে নগাঁৱৰ সত্য ন্যায়ালয়ত নগাঁৱৰ CGM কোৰ্টত সকলোতকৈ বিগ আপডেটটো আমি জনাই আছো এই সময়ত অসম লাইভ 24 আৰু NB নিউজৰ দৰ্শকসকল সকলোতকৈ ডাঙৰ বিগ আপডেটটো জনাই আছো এই সময়ৰ বিগ আপডেটটো হৈছে যে জুনমণি ৰাভাক হত্যা হোৱা নাছিল জুনমণি ৰাভাই আত্মহত্যা কৰা নাছিল জুনমণি ৰাভাৰ মৃত্যু হৈছিল দুৰ্ঘটনাত দুৰ্ঘটনাত মৃত্যু হৈছিল জুনমণি ৰাভাৰ চাৰ্জশ্বীট দাখিল কৰিছে CBI দলে নগাঁৱৰ সত্য ন্যায়ালয়ত তেওঁলোকে চাৰ্জশ্বীট দাখিলত পিছত পোহৰলৈ আহিছে যে জুনমণি ৰাভাৰ যে তদন্ত প্ৰক্ৰিয়াত CBI দলে অনুসন্ধানত লাভ কৰিছে যে জুনমণি ৰাভা আসলতে দুৰ্ঘটনাত পতিত হৈ মৃত্যু হৈছে আমি জনা আছো সকলোতকৈ ডাঙৰ বিগ আপডেটটো এই সময়ত সকলোতকৈ ডাঙৰ খবৰটো হৈছে যে জুনমণি ৰাভাৰ যি মৃত্যুৰ সম্পৰ্কত দেশজুৰি ৰাজ্যজুৰি যি প্ৰতিবাদ সাব্যস্ত হৈছিল বিভিন্ন দল সংগঠনে যি উচিত তদন্তৰ দাবী উত্থাপন কৰিছিল তেনে সময়তে আজিৰ দিনটোৰ সকলোতকৈ ডাঙৰ খবৰটো এই সময়ৰ সকলোতকৈ ডাঙৰ খবৰটো জুনমণি ৰাভাৰ মৃত্যু হৈছিল দুৰ্ঘটনাত আৰু দুৰ্ঘটনাত মৃত্যু হোৱাৰ চাৰ্জশ্বীট দাখিল কৰিছে CID-ৰ এটা বিশেষ দলে CID-ৰ চাৰিজনীয়া দলটোৱে আজি নগাঁৱত হঠাৎ উপস্থিত হৈছিল আৰু উপস্থিত হৈ তেওঁলোকে নগাঁৱৰ সত্য ন্যায়াধীশ অৰ্থাৎ CGM কোৰ্টত তেওঁলোকে চাৰ্জশ্বীট দাখিল কৰিছে আৰু চাৰ্জশ্বীটত প্ৰকাশ পাইছে যে জুনমণি ৰাভাৰ দুৰ্ঘটনাতহে মৃত্যু হৈছিল আমি আপোনালোকক কিছু সময় পিছতে ফুল প্লেটৰ জৰিয়তে সম্পূৰ্ণ তথ্য জনাই আছো সম্পূৰ্ণ আপডেট জনাই আছো যে জুনমণি ৰাভাৰ মৃত্যুৰ সম্পৰ্কত ইতিমধ্যে CID-এ আজিৰ CBI-এ আজিৰ দিনটোত তেওঁলোকে চাৰ্জশ্বীট দাখিল কৰিছে প্ৰথম অৱস্থাত CID-ক দিয়া হৈছিল দায়িত্ব কিন্তু CID-ক দায়িত্ব দিয়াৰ পাছত সন্তুষ্ট নাছিল অসমৰ জনতা তাৰপিছত দিয়া হৈছিল CBI-ক দায়িত্ব CBI-ৰ দায়িত্ব লৈ 7 মাহ জুৰি তেওঁলোকে তদন্ত চলালে আৰু তদন্তৰ অন্তত আজিৰ দিনটোত CBI দলটোৱে চাৰ্জশ্বীট দাখিল কৰিছে জুনমণি ৰাভাৰ মৃত্যুৰ সম্পৰ্কত আৰু সকলোতকৈ ডাঙৰ বিগ আপডেটটো হৈছে অসমৰ জনতাই জুনমণি ৰাভাৰ পৰিয়ালে যেনেদৰে সন্দেহ কৰি আছিল যেনেদৰে তেওঁলোকে অভিযোগ উত্থাপন কৰি আছিল যে জুনমণি ৰাভাৰ মৃত্যু হৈছিল হত্যা কৰা হৈছিল বুলি আৰু সেই অভিযোগক নস্যাৎ কৰি আমি এই সময়ত ফুল প্লেটৰ জৰিয়তে জনাব বিচাৰিছোঁ বিগ আপডেটটো চাৰ্জশ্বীট দাখিল কৰিলে CBI-এ নগাঁৱৰ সত্য ন্যায়ালয়ত চাৰ্জশ্বীট দাখিল কৰিলে জুনমণি ৰাভাৰ দুৰ্ঘটনাত মৃত্যু হৈছিল জুনমণি ৰাভাৰ হত্যাৰ কথা নস্যাৎ কৰিছে CBI দলটোৱে চাৰ্জশ্বীট দাখিল কৰিছে CBI-এ নগাঁৱৰ সত্য ন্যায়ালয়ত চাৰ্জশ্বীট দাখিল কৰিছে দুৰ্ঘটনাত মৃত্যু হৈছিল জুনমণি ৰাভাৰ হত্যাৰ কথা নস্যাৎ কৰিছে CBI দলটোৱে চাৰ্জশ্বীটত প্ৰকাশ পাইছে যে জুনমণি ৰাভাৰ দুৰ্ঘটনাত মৃত্যু হৈছে বিগত 7 মাহ জুৰি অধীৰ উৎকণ্ঠাৰে অধীৰ অপেক্ষাৰত হৈ আছিল অসমৰ লাখ লাখ জনতা অসমৰ কোটি কোটি জনতা কিয়নো জুনমণি ৰাভাৰ তদন্তৰ উচিত তদন্তৰ দাবী উত্থাপন কৰিছিল দোষীক কৰায়ত্ব কৰিবলৈ দাবী উত্থাপন কৰিছিল কিয়নো অভিযোগ উত্থাপন হৈছিল যে জুনমণি ৰাভাক হত্যা কৰা হৈছিল আৰু জুনমণি ৰাভাৰ হত্যাৰ যি তদন্ত আছিল এই তদন্তৰ চাৰ্জশ্বীট আজি দাখিল কৰিছে CBI দলটোৱে আৰু চাৰ্জশ্বীটত প্ৰকাশ পাইছে দুৰ্ঘটনাত মৃত্যু হৈছিল জুনমণি ৰাভাৰ আৰু CBI দলটো আজি নস্যাৎ কৰিছে যে জুনমণি ৰাভাক হত্যা কৰা হোৱা নাছিল জুনমণি ৰাভাই আত্মহত্যা কৰা নাছিল জুনমণি ৰাভাৰ মৃত্যু হৈছিল দুৰ্ঘটনাত আমি জনাই আছো এই সময়ত এটা বিগ আপডেট এই মুহূৰ্তত সকলোতকৈ ডাঙৰ খবৰটো জনাই আছো সুদীৰ্ঘ ছমাহ 7 মাহ ধৰি অসমৰ জনতাই উৎকণ্ঠিত হৈ আছিল অপেক্ষাৰত হৈ আছিল কেতিয়া জুনমণি ৰাভাৰ পৰিয়ালে ন্যায় লাভ কৰিব কেতিয়া জুনমণি ৰাভাৰ আত্মাই সদগতি কামনা কৰিব কেতিয়া দোষীক কৰায়ত্ব কৰিব কেতিয়া দোষীক কৰায়ত্ব কৰি শাস্তি প্ৰদান কৰিব বিভিন্ন আৰক্ষী বিষয়াৰ নাম উত্থাপন হৈছিল ইয়াত আৰক্ষী অধীক্ষক লীনা দলেৰ পৰা আৰম্ভ কৰি বহুকেইগৰাকী আৰক্ষী বিষয়াৰ উচ্চপদস্থ আৰক্ষী বিষয়াৰ নাম উচ্চাৰণ হৈছিল যে কোৱা হৈছিল যে জুনমণি ৰাভাক এইসকল আৰক্ষী বিষয়াই হত্যা কৰা হৈছিল বুলি অভিযোগ উত্থাপন হৈছিল কিন্তু এই অভিযোগক নস্যাৎ কৰি আজিৰ দিনটোত CBI-এ তেওঁলোকে চাৰ্জশ্বীট দাখিল কৰিছে নগাঁৱৰ সত্য ন্যায়ালয়ত আৰু নগাঁৱৰ সত্য ন্যায়ালয়ত চাৰ্জশ্বীটত প্ৰকাশ পাইছে যে জুনমণি ৰাভাৰ দুৰ্ঘটনাত মৃত্যু হৈছিল জুনমণি ৰাভাই আত্মহত্যা কৰা নাছিল বা জুনমণি ৰাভাক হত্যা কৰা নাছিল প্ৰকৃততে জুনমণি ৰাভাৰ মৃত্যু হৈছিল দুৰ্ঘটনাত আৰু এই চাৰ্জশ্বীট দাখিল কৰিছে CBI চাৰিজনীয়া দলে